ডিগবৈ সমষ্টিৰ অন্তৰ্গত তামুলি বনগাঁও যিটো পৰ্যটন উৎসৱৰ স্থলী নিচে গাতে লাগি থকা এখন গাঁও, যিখন গাঁৱৰ এইসকল বসবাস কৰা লোকসকলে আজি পৰ্যন্ত যিহেতু প্ৰধানমন্ত্ৰী আৱাস গৃহ আঁচনিৰ অধীনত এটাকৈ যিটো পি এম এ ৱাই বাসগৃহ লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু ইতিমধ্যে দেখা গৈছে ডিগবৈ সমষ্টিৰ যিগৰাকী বৰ্তমানৰ বিধায়ক, এই বিধায়কগৰাকীৰ জন্মস্থানৰ যিখন ঘৰ, সেই ঘৰখনৰ গাতে লাগি থকা এখন গাঁও। কিন্তু আশ্চৰ্যজনক বিষয় এয়াই যে এই গাঁওখনৰ এঘৰ লোকেও যিহেতু এনেদৰে এই পি এম এ ৱাই আঁচনিৰ অধীনত এটা বাসগৃহ লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু এনেদৰে দিন ৰাতি এই যি খাটি খোৱা এইসকল লোক, এই লোকসকলে এনেদৰে এই বাসগৃহত দিন অতিবাহিত কৰিবলগীয়া হৈছে। আমি বৰ্তমান আহি আজি উপস্থিত হৈছোঁ ডিগবৈ সমষ্টিৰ অন্তৰ্গত তামুলি এই বনগাঁৱত, আৰু এই বনগাঁৱত আহি আমি তেওঁলোকৰ এই বাসগৃহ যিহেতু প্ৰত্যক্ষ কৰিছোঁ। আৰু দেখুওৱা হৈছে নিউজ এইটিনৰ পৰ্দাত কিদৰে এওঁলোকে এনেদৰে এই ভঙা জুপুৰীৰ মাজতে দিন ৰাতি একাকাৰ কৰি যিটো বতাহ বৰষুণৰ মাজতো দিন কটাবলগীয়া হৈছে খুব দুখৰ মাজত। আমি প্ৰথমতেই সেই যি বাসগৃহৰ সেই বাইদেউগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। আমি দেখুৱাইছোঁ এটা বাসগৃহ, কিন্তু এই গাঁওখনত এটাও এনেধৰণৰ ঘৰ নাই যি পি এম এ অধীনৰ আঁচনিৰ অধীনত তেওঁলোকে ঘৰ পাবলৈ সক্ষম হৈছে। কি ক'ব বাইদেউ, আপোনালোকে আজি বছৰ বছৰ ধৰি এনেকৈ দিন কটাইছে, চৰকাৰী আৱাসগৃহ পাইছেনে নাই? একো পোৱা নাই, আজি আঠটা বছৰে হ'ল, একো পোৱা নাই। আমি ইমান ইজহাৰ দিছো, ইজহাৰ দিও একো পোৱা নাই। স্থানীয় যিগৰাকী বিধায়কগৰাকী আপোনালোকৰ কাষলৈ আহিছেনে নাই, বা এনেধৰণৰ বাসগৃহ দিবৰ বাবে কিবা আশা পূৰণ কৰিছিলে? অহা নাই, এবাৰো অহা নাই। বেলেগ ঘৰতো দেখা নাই, বা আমাৰ ঘৰতে নহয়, গোটেই ৰাইজৰ এনে গাঁৱতে ঘূৰা দেখা নাই, হেৰিয়ৰ কাৰণে, ঘৰৰ কাৰণে বা ৰাস্তাৰ কাৰণে আহে, ঘৰৰ কাৰণে অহা নাই। ৰাইজৰ যিটো অভিযোগ, কিয়নো এই যি বাসগৃহ, এই বাসগৃহে প্ৰথম উদাহৰণ, কিয়নো এই ভঙা যি জুপুৰি বা এই প্ৰজা এই ঘৰটো দেখা যায় যে ইয়াতে উন্নয়নৰ নামত কিমান উন্নয়ন হৈছে। আৰু এই যি চৰকাৰ, এই চৰকাৰ প্ৰায় দহটা বছৰ এতিয়া অতিক্ৰম কৰিবলৈ গৈ আছে, কিন্তু বৰ্তমান দেখা গৈছে ডিগবৈ সমষ্টিৰ অন্তৰ্গত এই তামুলি বনগাঁৱত কোনো এজন ব্যক্তিয়ে ইয়াত যিহেতু এই বাসগৃহ লাভ কৰিবলৈ সক্ষম হোৱা নাই। কি ক'ব, যিহেতু আপুনি স্থানীয় এজন এই গাঁৱৰ বাসিন্দা, কি ক'ব? এটা কথা হৈছে, এই গাঁওখনত আজি দিনটোলৈকে কিন্তু আই ভাই ঘৰ কোনো পোৱা নাই, এজনো পোৱা নাই। ইয়াৰ এই গাঁওখন একেবাৰে সৰু গাঁও, বাসচিতা ঘৰ আছে, ইচ্ছা কৰিলে চৰকাৰে কিন্তু বাসচিতা ঘৰক কিন্তু দি দিব পাৰিলে, কিন্তু কিয় দিয়া হোৱা নাই, য'ত নেকি হৈয়ে নাজিটিং তামুলি পৰ্যটনথলী একেবাৰে কাষতে গাত লাগি থকা এই গাঁওখনৰ নাম অনুসৰিয়ে নাজিটিং তামুলি পৰ্যটনথলী হৈছে। গতিকে তেনেস্থলত কিয় এই গাঁওখনত মানে আই ৱাই ঘৰ দিবলগীয়া কিয় দিয়া হোৱা নাই, এইটো আটাইতকৈ লাজৰ আৰু লজ্জা বিষয় হৈ আছে। মানে নিজকে অলপ ক'বলৈ দুখ লাগে, তাৰমানে যিহেতু এই গাঁওখনৰ মানুহখিনিয়ে মানে পৰ্যটনথলীৰ সময়ত যেতিয়া জানুৱাৰী মাহত এই গাঁৱৰ মানুহখিনিয়ে গৈ ওতপ্তভাৱে জড়িত হয়, দিনে ৰাতিয়ে তাত খাটি মানে কাম কৰি থাকে, মানে ৰাইজক শুশ্ৰূষা কৰে, গতিকে তেনেস্থলত এই গাঁওখনক ইমান মাহিয়াই চকুৰে যে চাই আছে, ইমান এলাগি কৰিছে, কিয় এলাগি কৰিছে, এইখিনি কথা কিন্তু আজিও আমি বুজি পোৱা নাই, ৰহস্যজনৰ ভিতৰত সোমাই আছে। হয়, ইতিমধ্যে দেখা গৈছে এই যি বিধায়কগৰাকীয়ে এই গাঁওখনৰ যিকেইটা বাসগৃহ আছে, বাসগৃহকেইটা পি এম এ ৱাই আঁচনিৰ অধীনত যিটো ঘৰ নিৰ্মাণ কৰিবলৈ বৰ্তমানলৈকে সক্ষম হোৱা নাই বুলি স্থানীয় গাঁওবাসীয়ে অভিযোগ তুলিছে। কিন্তু দেখা গৈছে এই বিধায়কগৰাকীয়ে কিয় আজি পৰ্যন্ত এই মাহিয়াই দৃষ্টি আছে? কেলৈ ইয়াত ভোট একেবাৰে কম আছে, মানে প্ৰায় 300ৰ ভিতৰত মানে ইয়াত ভোট আছে, গতিকে এই ভোটখিনি একেবাৰে কম হোৱাৰ কাৰণে চাগে ইয়াত বিধায়কে হয়তো নাহে চাগে, বা দিবলৈ ইচ্ছা নকৰে চাগে, সেইটোৱে আমি এটা অনুমান কৰিছোঁ। কিন্তু কেৱল এই ঘৰে নহয়, এই যি গাঁও, এই গাঁওখনৰ যে বাট পথৰ যথেষ্ট সমস্যা আছে, যিটো বৰ্তমান দেখা গৈছে বাট পথৰ সমস্যাই যিটো জুৰুলা কৰিছে গাঁওখনৰ ৰাইজক। আৰু ইতিমধ্যে আমি বাট পথৰ ওপৰত আমি এজন ব্যক্তি যিটো স্থানীয় যুৱক আছে, আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম। কি ক'ব, যিটো বাট পথৰ যথেষ্ট সমস্যা আছে? হয়, প্ৰথমতে আমি ক'ব লাগিব যে এই গাঁওখনৰ যথেষ্ট সমস্যা আছে, সমস্যা আপোনালোকে দেখিছে আহোঁতে ৰাস্তা ঘাট, পি এম জি আঁচনি যি আপোনালোকে দেখিছে, এই ঘৰবিলাক হোৱা নাই এতিয়ালৈকে বৰ্তমান। তেওঁ মানে কি হ'ল, এই আমাৰ গাঁৱৰ সমস্যালৈ তেখেতৰ ওচৰলৈ যাওঁ, যাই মোৰ এটা কথাই কয় যে আমাৰ তামুলিগাঁৱত ভোট নাই, প্ৰায় আমাৰ মানে ভোট 300 আছে, তেওঁ চাগে এই ভোটখিনি তেওঁক ইলেকশ্যনৰ সময়ত প্ৰয়োজন নহয় চাগে, তেওঁ সেইকাৰণে আমাক এই মানে এনেকুৱা মাহিয়াই দৃষ্টিৰে চাই আছে তেওঁ আজি দিনলৈকে। তেওঁ আঠটা বছৰ আজি পাৰ হ'বলৈ হ'ল, তেওঁ কিন্তু আমাক কোনো হেৰি দিয়া নাই, দেখিছে এতিয়া এই একেবাৰে চোতালত লাগি থকা, তেখেতৰ ঘৰৰ সন্মুখত চোতালত লাগি থকা এই গাঁওখনত তেওঁ একেবাৰে মাহিয়াই দৃষ্টিৰে চাই আছে আজি পৰ্যন্তলৈকে, আঠটা বছৰ হ'ল, একো তেনেকৈ সুবিধা হোৱা নাই। গম পায় আপোনালোকে, সাধাৰণ এই পি এম জি আঁচনি এই ঘৰখিনিকো তেওঁ দিবলৈ সক্ষম হোৱা নাই, আঠটা বছৰ হ'ল, ৰাস্তা পদূলিটো আছেই, দেখিছে আপোনালোকে, তেওঁ চিকাৰ মাৰি হাত গোন্ধাইছে তেওঁ, এইটো ক'ব লাগিব। মানে তামুলি গাঁওখনত বিশেষকৈ ভোটৰ নিম্নহাৰ একেবাৰে কম, তেওঁ এই ভোটখিনি একেবাৰে প্ৰয়োজন নহয় চাগে, তামুলি গাঁও মানে ভোট নিদিলেও জিকিম, এনেকুৱা ধৰণৰ মন্তব্য আগবঢ়ায় মানে তেওঁ এজন জনপ্ৰতিনিধি হৈ। সেইকাৰণে আমি এতিয়া মানে ভাবিছোঁ তামুলি গাঁওবাসী ৰাইজে আমি খুব পোৱা কৰিছোঁ তেখেতৰ ওপৰত।
অতি দুর্ভাগ্যজনক কথা মানে পর্যটন উৎসবস্থলীর নিচে গাতে লাগি থাকা এই গাঁও তামুলী বনগাঁও, এই বনগাঁওখন দেখা গৈছে আজি পর্যন্ত প্রায় আঠটা বছর এই যে বিজেপি সরকারের দিন অতিক্রম করেছে আর দশটা বছর ইতিমধ্যে পার হবলে গৈ আছে, কিন্তু আজি পর্যন্ত দেখা গেছে এই গাঁওখনের লোকসকলে এটাও নেপালে যেটি পি এম আই আঁচনির অধীন বাসগৃহ লগতে বহু সমস্যায় জর্জরিত বাট পথর সমস্যা ইতিমধ্যে জুগুলা করেছে স্থানীয় গাঁওবাসী, ইয়াকে লোক বর্তমানে খুব বুঝাই আছে গাঁওখনের যে স্থানীয় বাসিন্দা সকলে।